খবৰ আশা কৰোঁ সকলো ভালেই আছে। বৰ্তমান আমাৰো ভাল। ৰিজুমণি বৰুৱা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু বৰ্তমান আজি আমি আমাৰ ইউনিয়ন অফিচৰ সন্মুখত ৰৈ আছোঁ। আৰু কিয় আহিছোঁ আপোনালোকক দেখাই গৈ থাকিম। আমাৰ এখন মহিলা সমিতিৰ সংগঠন আছে আৰু ৰঙাপাৰাত। আৰু যিহেতুকে আমাৰ ৰেলৰ যিখিনি কৰ্মচাৰী তেওঁলোকৰ ৱাইফসকলে আমি গোটেইখিনি কাম আগবঢ়াই লৈ যাওঁ। যিকোনো ক্ষেত্ৰত আজি মিটিং এখন দিয়া হৈছে, জেনেৰেল মিটিং। আৰু গোটেইখিনি মানুহ ইয়াতে একত্ৰিত হৈ পিনে আমি আলোচনা কৰিম। আপোনালোককো দেখাই গৈ থাকিম কি কৰোঁ কি নকৰোঁ। চাওকচোন, ছেক্ৰেটৰী আৰু এতিয়া মিটিঙত কি হ'ব কি নহ'ব আলোচনা হৈ থাকিব। আপোনালোকক দেখাই থাকিম বাৰু, চাই থাকিব। গোট খাইছে দেই, আৰম্ভ নোহোৱাৰ আগত দেখাই লৈছোঁ। আৰু আছে আহিবলগীয়া, আৰু অকণমান দেখাই দিছোঁ চবকে। আৰম্ভ হোৱা নাই আৰু আহিবলগীয়া আছে, অকণমান ৱেইট কৰিম। কাম কৰিলে অকণমান ওলাই কৰি গৈ আৰু এতিয়া মানে যেনেকুৱা মিটিংবিলাক চাকৰিবিলাক যেনেকুৱা হৈছে মতা মানুহবিলাকে নোৱাৰে। আৰু সকলো ক্ষেত্ৰতে দেখি থকাই গৈছে, যিকোনো নিৰ্মাণৰ ক্ষেত্ৰতে হওক বা অনিয়মখিনি হৈ আছে সেইখিনিতো মতামানুহখিনি কেতিয়াও চাকৰিত থাকি কেতিয়াও সিহঁতে মাত মাতিব নোৱাৰে। আৰু মাত মাতিব লগা হ'লে আমিয়ে মাতিব লাগিব, আমি মহিলাখিনিয়ে মাত মাতিব লাগিব, আমিয়ে অফিচাৰক গৈ ক'ব লাগিব যে এইটো হোৱা নাই এইটো হোৱা নাই। সেইকাৰণে আমাৰ মহিলা সমিতিখন খুবেই দৰকাৰ আৰু অলপ শক্তিশালী হোৱাটো বেছি দৰকাৰ। তাৰ কাৰণে ভাবিছোঁ যে আজি 2 বছৰ হ'ল মিটিংখন নিয়াৰ মোৰ দেৰিও হ'ল। আৰু মই ইয়াৰ আগৰ পৰা জেনেৰেল ছেক্ৰেটেৰী আছিলোঁ, বালিকা আগৰ সদস্যসকলৰ ভিতৰত প্ৰায়কেইগৰাকী সদস্য নায়েই যেনিবা। আৰু আজি উপস্থিত নাই। মই আগৰ সদস্যসকলৰ বেয়া নাপায় যদি মই আগৰ সদস্যসকলৰ নামখিনি এবাৰ কওঁ হা। প্ৰথম দেই, নমস্কাৰ। তাৰপিছতে সুনীতা বসুমতাৰী, তাৰপিছত অলিভা ভূঞা। তেওঁ বিশেষকৈ মোক ৰিকুৱেষ্ট আহিছিল তেওঁৰ নামটো কি বুলি কয় কৃষ্টি সমাধিকাৰ তাৰপিছত তেওঁৰ নামটো পোৱা গ'ল আৰু তেখেতক। তেওঁৰ নামটো হ'ল মনোজ ভূঞা। অলিভা বিশেষকৈ আমাৰ পশ্চিমবংগৰ পৰা আহিছে যে অলিভা সমাধিকাৰ ক'ব লাগে। তেওঁ অলিভা ভূঞা সমাধিকাৰ থাকিব। তাৰপিছত আহিল দীপালী দেশিকা। এইটো হ'ল পঠাই দিব। চবৰেতো পইচা নাই, ৰেলৰ মানুহ যে লাখ লাখ টকা খৰচ কৰি কি বুলি কয়
বেছি তাৰপিছত আৰু নতুন এটা খুলিছে খবৰ নপইচা নাই ৰেলৰ মানে এনেই দুখীয়া মানে হস্পিটেল ভাল ডক্টৰ লাগে ব্যৱহাৰৰ ভাল লাগে পানীটো নহয় একেবাৰে প্ৰয়োজন আছে আমাৰ মহিলাসকলৰ প্ৰয়োজন আছে এইকাৰণে কৈছোঁ স্বাস্থ্য বা আমাৰ যি শিক্ষা মহিলাসকলে সোনকালতকৈ বেছি বস্তুটো অনুধাৱন কৰে কষ্টত কিমান সন্তানক শিক্ষিত কৰাৰ ক্ষেত্ৰত মাতৃৰ যি ভূমিকা আছে সেইটো সদায় স্বীকাৰ কৰে অসমৰ যিখিনি নিজৰ যে স্বাস্থ্য অৱস্থা তেওঁলোক দিনটো মানে এটা জিলা প্ৰশাসনে খুব অতি সোনকালে সমস্যাটো সমাধান কৰে কাৰণ জানে মহিলাসকলৰ সমস্যাটো প্ৰয়োজন আপোনালোকৰ আজি সমিতিখন শক্তিশালী ৰূপত গঠন হয় ভ্ৰমণ কৰাৰ অঞ্চলটো আগুৱাই নিয়াৰ ক্ষেত্ৰত ভূমিকা পালন কৰিব মই বেছি বিশেষ নকওঁ বিশেষ নকওঁ আপোনালোকৰ সভাখন সুন্দৰ ৰূপত আলোচনা হ'ল আপোনাৰ সাংগঠনিক দিশত আলোচনা এখন সুন্দৰ কমিটি গঠন হ'ল যি কমিটিখন ৰঙৰ দেখুৱাব লাগিব নতুন দেই এগৰাকী ছাপোৰ্ট দিব লাগিব আমাক কি কাপোৰ ছাপোৰ্ট দিব লাগিব আমাক কাপোৰ লাগি প্ৰথম দে নোৱাৰা বুলি যেন বস্তু নাই চেষ্টা কৰিলে নিশ্চয় পাৰিম সেইটো মোৰ বস্তা চিনি যাব বুলি বাইদেউ মোক শিকাই দিব লাগিব লগতে আপোনালোকক মোক সহযোগিতা কৰিব দেই যেতিয়া মাটি মাংস সহায় কৰিব তেনেহ'লে নিশ্চয় পাৰিম মাটি চলাবৰ কাৰণে চেষ্টা কৰি যাম কিবা প্ৰব্লেম আপোনালোকক কনচাল্ট কৰি চবেই মিলি পেলাই চলাম আৰু এইটো মই আপোনালোকে নোৱাৰোঁ এতিয়া নোৱাৰোঁ আমি চবেই মিলি পেলাই চলাম চবেই মিলি সহায় কৰিব এইখিনিয়ে আৰু ক'বলগীয়া আৰু আপুনি চাওক কি হয় কথা ক'লে একো নালাগে য়েছ সকলো এগ্ৰী নে আৰু কিবা কিবি কাৰোবাৰ প্ৰব্লেম থাকিলে এতিয়াৰ পৰা আৰম্ভ কৰি দিব লাগে সকলোৱে কাৰ কি প্ৰব্লেম আছে ন